হ্যালো বন্ধুসকল, কি খবর? আশা করি আপনাদের ভাল আর মোৰ ভালে। মই আজি বর্তমান উপস্থিত আছো ইন্দিরানগর। ইন্দিরানগর ফুল এখন ডেভেলপ আইডিয়াল ডেভেলপ সিটি হয়, এটা সৰু এরিয়া যার লগত কানেক্টেড হয়ে আছে এম জি রোড আর হোয়াইট ফিল্ড যাবার রাস্তা, শিবাজীনগর, চিন্নস্বামী স্টেডিয়াম, এইখান এইটো এলেন চলি মোৰ ফেভারেট হয়, ম্যাক্সিমাম ইউজ করো। গতি মই দেখাবলে চেষ্টা করিম ইয়াৰ এখন সম্পূর্ণ চিটির মাজত কিমান গছ গছনি থাকিব পাৰে, কিমান গছ গছনি ভরপুর আমি, গতি আমার চিটিখন আমি কিয় নোৱাৰো সেই কথাকে মই দেখাব চেষ্টা করেছো। আমার গুৱাহাটীত ইমান গছ গছনি চিটির মাজত কিয় থাকিব নোৱাৰে, কারণ আমার তো গুৱাহাটীখন মানে বা আমার অসমখন তো পর্বত পাহাড় নদ নদীৰে ভরপুর, কিন্তু আমি কিয় চিটিখনক এটা ধুনীয়াময় কৰিব পৰা নাই বা কৰিব পাৰোঁ নেকি, তাৰ প্ৰচেষ্টা চলাইছোঁ। সেই চিটিখনৰ নজৰাটো হৈছে এইটো। গতিকে ইয়াৰ ৰাস্তাৰ পৰিৱেশ আজি নাজানো কিহৰ কাৰণে ইমান ট্ৰেফিক, দুইফালে ট্ৰেফিকে দেখিছোঁ মই। এইখন চিটিৰ মাজত চাওক, আপুনি চিটিৰ মাজত দুইফালে চাব পাৰে, দুইফালে সুন্দৰ গছৰ পৰিৱেশ, ক'তো আপুনি গছ নথকা ঠাই ক'তো দেখি নাপায়, আৰু স্পেচিয়েলি কৃষ্ণচূড়া গছ আৰু ৰাস্তাৰ দুইটো পাৰে, দুইপাৰে আপোনাৰ অকল ব্ৰেণ্ডৰ দোকানবোৰ দেখিবলৈ পাব। গতিকে বহুত সুন্দৰ, বহুত ধুনীয়া। মই অকণমান খোজকাঢ়ি গৈ দেখাবলৈ চেষ্টা কৰিছোঁ। এইফালে ৰ'দ বনাই আছিলে, গতিকে অকণমান ভগা চিগা কৰিছে বাৰু, তথাপিতো মই বহুত সুন্দৰ। মানে মই কোনটো বস্তু ক'ব খুজিছোঁ, এই বস্তুটোৰ আগত মানে কি এইখিনি ঠাই মানে বেলেগ আছিলে, গতিকে ইয়াক এক্সটেনশ্যন কৰি বহল কৰিছে মানে পাৰ্কিঙৰ সুবিধাৰ কাৰণে। অকল ভেণ্ডাৰ শ্বপিংবোৰ পাব ইয়াত, গতিকে দুইটা ফালে ষ্ট্ৰীট থাকিব। এয়া হৈছে বেংগালোৰ চিটিৰ সম্পূৰ্ণ মাজমজিয়াত চাব পাৰে, গতিকে যদি এওঁলোকে পাৰিছে আমি কিয় নোৱাৰিম। চাওক মই ধুনীয়া ভিতৰলৈ সোমাই যোৱা ৰাস্তা এইটো, গতিকে ইয়াৰ ৰাস্তাটোৰ মেইন মুখ্য আকৰ্ষণ হৈছে বেংগালোৰ চিটিৰ মুখ্য আকৰ্ষণ গছ গছনি হয়। গতিকে গছ গছনি দেখা পাইছে ভিডিঅ'টোত, ছোৱালীয়ে চিগাৰেট খাই আছিলে, ইয়াৰ আকৰ্ষণ হৈছে গছ গছনি। গতিকে গছ গছনি নাথাকিলে চিটিখন এনেই দেখিবলৈ সুন্দৰ হয়, সেইটো কাৰণে চাগে ইয়াতে বৰ্তমান এটা ঠাণ্ডাৰ পৰিৱেশ হয়। ঔ এয়া সুন্দৰ পৰিৱেশ, মই গোটেই ৰাস্তাটো দেখাবলৈ চেষ্টা কৰিম। এইবোৰ চাৰে এইটো হয় চাব পাৰে, যদি কোনোবা অসমৰ পৰা আহে তেতিয়াহ'লে মষ্টলি এবাৰ 100% ইন্দিৰানগৰ ভিজিট কৰি ল'ব, আৰু ইন্দিৰানগৰ ভিজিট নকৰিলে বহুত মানে আপোনালোকে অহালৈকে এইবোৰ চব ঠিক ঠাক হৈ যাব। চাওক এইবোৰ বনাই খান্দি গোটেই নতুন ষ্টাইলত বনাই আছে, তেতিয়ালৈকে হয়তো গোটেই ঠিক হৈ যাব। এইটো মোৰ ফেভাৰেট আইলেণ্ড চলি, বাট চাওক ঔ নাইচ নাইচ নাইচ। গতিকে ভিডিঅ'টো মই অকণমান এয়া কৰিম, আগলৈ যাওঁ, আগলৈ গ'লে মই বাইকখন লৈ লৈছোঁ, সুন্দৰ চাওক। ৰাস্তাত এইটো লগাইছে চি ব্লক ফুটপাথত, এইটো কি হয় ৱাচ, বহুত ধুনীয়া লাগিছে বাহিৰৰ পৰাই চেলচ লাগি আছে, অ'কে ডিজাইনটো ভাল লাগিছে। এক্সেক্টলি লোকেশ্যনটো ইন্দিৰানগৰত হয়, ইন্দিৰানগৰ